Hello everyone, I'm Hrishikesh, your host. Welcome to Talk With Thoughts. Today, our topic is YouTube in Assam. Because YouTube is a threat to the world, and it's a change. What is the problem? Today, I'm going to talk about this. I'm going to talk about this. Devasis Deka, a.k.a. Didi Entertainment. বলকচোন আজি আমি বুজিব চাওঁ এই মায়াবী পৃথিৱীখনৰ বিষয়ে ইউটিউব সো প্ৰথমে তোমাক অভিনন্দন জনালোঁ থ্যাংক ইউ 100k সাবস্ক্রাইবার্সৰ কাৰণে থ্যাংক ইউ দ্যাটস হিউজ দ্যাটস হিউজ এতিয়া মই তোমাক এটা লাহে কৰে ইজ ইট কমফৰ্টেবল না ইয়া ভেৰি আই এম হাই ওকে দ্যাটস গুড সো প্ৰথম প্ৰশ্নটো হ'ল তুমি ইউটিউব কিয় খুলিলা এসে হি সেক্সি লাগি ৰাত ওকে দ্যাটস গুড আৰু ইউটিউবৰ পৰা তুমি কি চেঞ্জেছ পাইছা তোমাৰ লাইফটো কেনেকুৱা হৈছে চেঞ্জেছ লাইক এনে চিম্পল ভাষাত কওঁ মোক আগতে পাত্তা দিয়া নাছিলে এতিয়া লাহেকৈ বেছি পাত্তা দিয়া হৈছে টু বি ভেৰি ফ্ৰেংকলি অনেষ্ট আগতে ছোৱালীক এনেকৈ দিব লগা আছিল এতিয়া ছোৱালী মোক নিজে এনেকৈ আহে নিজে এপ্ৰ'চ কৰে নহয় জানো এপ্ৰ'চ কৰে কিমান ভাল লাগে সেইটো সময় বহুত বেছি বহুত বেছি আই কেন আণ্ডাৰষ্টেণ্ড তোমাৰ মতে ইউটিউবে কি চেঞ্জ আনিছে আমাৰ অসমত চেঞ্জ চেঞ্জ ইউটিউবে আনিছে জিঅ' আনিছে জিঅ' ইজ গড জিঅ' ক্ৰেডিট দিব লাগিব জিঅ' ইজ গড এণ্ড ইউটিউবখিনি ট্ৰেণ্ড এটা আহিলে এণ্ড অসমত গ্ৰ' হৈছে বিকজ অসমত নাছিল বস্তুটো একদমেই নাছিল একদমেই নাছিল শূন্য তোমাৰ আছিলে যদিও বহুত পুৰণা চেনেল মই কওঁ ইণ্ডিয়ান বয় এটা ইণ্ডিয়ান বয় কিয় আগত আছিল চেনেল হয় নেকি আসাম পাৰ্কাৰ বুলি এটা আছিল অ আচ্ছা শুনিছিলোঁ আসাম পাৰ্কাৰ বুলি এটা আছিল আৰু আছে কিবা কিবি মোৰ মনত নাই এতিয়া চ' সিহঁতকেইটাই মানে আৰু মানে তেতিয়া সেনেকুৱা টাইপে আছিল আৰু বেছি সেয়া নাছিলে দেন ইণ্ডিয়ান বয় আহিল দেন মই আহিলোঁ এনেকুৱা টাইপৰ আৰু ঢৌ এটা আনিলাচোন ডাবিঙৰ মই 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 ডাবিঙৰ ঢৌটো আনিছোঁ বাকী এটা বেলেগ কৰিছোঁ আই হেভ টু চে লাইক গুড জব ব্ৰো গুড জব থেংকছ আ লট তোমাৰ মতে এজন ইউটিউবাৰৰ প্ৰ'জ আৰু কনছবোৰ কি হয় প্ৰ'জ এটাই হয় যে তুমি ষ্ট্ৰাগল নকৰাকৈ উইদাউট এনি ডিগ্ৰী উইদাউট এনি এফৰ্টছ বুলি নকওঁ কষ্ট আছে উইদাউট এনি ডিগ্ৰী উইদাউট এনি মানে বুকিচ নলেজ তুমি ফেমো পাবা পইচাও পাবা ওকে এইটো হয় এটা প্ৰ' প্ৰ'জ এতিয়া কনছ কনছ তুমি মাৰো হ'ব পাৰা মাৰটো খা হোৱা ফিল হয় বহুতে ব্লগ বনায় কিন্তু ব্লগটো হিট নাযায় ব্লগ হিট নাযায় ডিপ্ৰেশ্যনত যাবা কোনো কথা ভিডিঅ'জ তুমি বহুত কষ্টকৈ বনালা অলপমান যদি মানুহে পাব্লিক অসমৰ পাব্লিক ইমান মই নকওঁ তহঁতে বেয়া হয় মানে তোমালোকে বেয়া হয় বাট ইউ হেভ টু চে দেট তহঁতে সঁচাকৈ বেয়া হয় চ' তহঁতে সঁচাকৈ বেয়া হয় এণ্ড মই যদি এতিয়া যদি কওঁ যে কি বুলি কয় ইণ্টাৰভিউ ই মোৰ লৈ আছে তহঁতে কমেণ্টত লিখিবি যে কৰণ জহৰ কপি কফি উইথ কৰণ কপি বেটাৰ এনেকুৱা কণ্টেণ্ট মানে এতিয়া মানুহক নতুন নতুন বস্তু লাগে নতুন নতুন বস্তু এতিয়া আনি আছোঁ আমি চবেই আনে চ' সেনেকৈ আৰু আগবঢ়াই সেনেকৈ কৰিব লাগিব আৰু মানে এটা হৈ আছে লাইফত তোমাৰ গ্ৰ'থ লাগে আই মিন ইউ মাষ্ট গ্ৰ' দেটছ ইট ইউ মাষ্ট গ্ৰ' এণ্ড ইউ হেভ টু গ্ৰ' ডেফিনেটলি এতিয়া মোৰ নেক্সট প্ৰশ্নটো হ'ল যে তোমাৰ প্ৰথম ইউটিউব আৰ্নিংছ কিমান আছিল 6500 something kiba asil maybe 6000 oh 6000 that's huge money kitam mane not that huge amaduma under the usual mod amaduma under kiman subscribers ot paisila tumi horoke ekoman jisli bujhuasu 1k man asil neki na jano okay mane kiman bohot bosor agot sage like bohot bosor agot moi november 4 tarikh asil neki november 4 I think my year as well 2016 so then 16 so 16 not my channel khulote without mr episode give a mail ata porhay na hote je youtube mane $10 hole eta mail porhay hote je enko debor hoy after that montas gome na po montas bola bostu de ase muk friend ajone koise je tomar 500 views er 500 taka ke diye bole kon friend he to কিন্তু তাক থেংক ইউ ক'ব লাগিব সিয়ে মোক আইডিয়া দিছিল ইউটিউবটো যে মই ডাবিংটো আচলতে মোক হোৱাটছএপ গ্ৰুপত দিছিলোঁ হোৱাটছএপ গ্ৰুপত দিছিলোঁ দেন আফটাৰ ডেট সিয়ে মোক এপ্ৰিচিয়েট কৰিছিল সিয়ে মোক কৈছিলে তোৰ ডাবিংটো ভাল লাগিছে মই হাঁহিছোঁ চ' সি মোক ক'লে যে হাঁহিছোঁ তই ইউটিউবত দে থেংকছ টু ইউ দে সেইকাৰণে এতিয়া 100k ছাবস্ক্ৰাইবাৰ্ছ হ'ল থেংকছ অল গ্ৰেট বছ ফৰ ইউ এতিয়া তই পাৰ্টি আছে কিন্তু দেই পাৰ্টি এতিয়া নেক্সট প্ৰশ্নটো হ'ল যে অসমত ইউটিউবাৰ্ছবোৰে কি কি ফেচ কৰে কি কি ফেচ আহি আছে পাব্লিক পাব্লিক বহুত হাৰামী হয়
সেইটো চাই ভাল বুলিও ক'ব যদি মানুহৰ ফাটি যায় এই ভাল বুলি ক'লোঁ এ এ মা এই যা এতিয়া মই ভগৱানত যাব লাগিব এতিয়া মই হনুমান মন্দিৰত পূজা কৰিব লাগিব তুমি ডাবিং কিয় চুজ কৰিলা ডাবিং ডাবিং এনেকুৱা এটা চৰ্চ য'ত তুমি মানে কি বুলি কয় কষ্ট কম বুলি নকওঁ কষ্ট হয় বাট তোমাৰ মানে এনেকুৱা টাইপৰ যে এতিয়া তুমি মোৰ মানুহ নাই প্ৰথম কথা এণ্ড মই মানে মোৰ ভইচ মই মেক্সিমাম মই ওলাব পাৰোঁ এণ্ড মোৰ সেইটো তোমাৰ এটা টেলেণ্ট পিছে তোমাৰ গোটেই ভইচখিনি তুমি নিজে গোটেইখিনি মোৰ আৰু উইদাউট স্ক্ৰিপ্টেড উইদাউট স্ক্ৰিপ্টেড দেটছ হিউজ উইদাউট স্ক্ৰিপ্টেড এণ্ড মানে মোৰ মানুহ নাই মানে মানুহ নাথাকে থাকিলে বেছি মানুহ নাথাকে চ' মই স্ক্ৰিপ্ট যদি লিখোঁ মই কেনেকৈ ভিডিঅ'জ বনাওঁ নিজে বনাব লাগিব বিলিকি বাইন্স বুলি এনেকৈ বনালে কপি কৰি লিখিব চ' চিম্পল নিজৰ কনচেপ্ট ভৰাওঁ নিজৰ কনচেপ্ট ডেফিনেটলি ভাল ভাবিছা পিছে তুমি যে ইমান গেপবোৰ লোৱা কেলৈ মানে লাইক আফটাৰ ছিক্স মান্থছৰ পিছত যোনটো মেন ভাৰ্চেছ ৱাইল্ডৰ ভিডিঅ' গেপ মানে কেনেকুৱা লাগিব গেপ ইজ লাইক গেপ ল'ব লাগে কুৱাইট কিউৰিয়াচ এবাউট ইট গেপ কিয় কি কৰি আছা ভিডিঅ'ৰ ভিতৰত মানে বহুত কাম এটা কৰি আছিলোঁ যোনটো মই বহুত আগৰ পৰা আচলতে মোৰ ক্লাছ ছিক্সৰ পৰা এইটো কাম বহুত ইণ্টাৰেষ্টিং আছিল কিন্তু আমি এতিয়া এটা ব্ৰেক লব লাগিব আকৌ আহি আছো এতিয়া পাৰ্লি জি বিস্কুটৰ এডটো চলা হেল্ল' এভৰিৱান ব্ৰেকৰ পিছত আকৌ আহিলো এতিয়া আমি জানোচোন দিদি কোন হয় কি কৰি আছে এতিয়া এট প্ৰেজেণ্ট বহি আছা সেইটো ময়ো বুজিছোঁ কি হ'ব ইয়াৰ বাৰু যি নহওক কিয় অ'কে সেইটো সোধোঁ নে নুসোধোঁ ভাবি আছোঁ বাৰু কোৱাচোন হু আৰ ইউ ডেটিং নাও ৰাইট হেণ্ড ৰাইট হেণ্ড অ'কে মানে গম পালোঁ ইউ আৰ ছিংগল 100k সাবস্ক্রাইবার্স হল কোনবাই নতুন সোয়ালি অ্যাপ্রোচ করেছেন পার্সন কো ডোন্ট বি অফেন্ডেড নো কমেন্টস ওকে নো কমেন্টস বারো জি না হক ম তোমাকে দিয়া আছে কিন্তু আছে আছে মানে হে তো কব নখুজা তাই বেয়া হইব বেয়া পাব বল কেয়ার টু করা তুমি গম পাইছো আর নেক্সট যেহেতু তোমার 18 প্লাস কন্টেন্ট ইয়া তোমার প্যারেন্টসর কি রিয়েকশন আছিল ফার্স্ট কি রিয়েকশন আছিল বসড়িকে সিরিয়াসলি সামথিং লাইক দ্যাট অনলি অবভিয়াসলি হো সামথিং লাইক দ্যাট অনলি যে মানে কে হে কিউ হে কহাঁ সে তুমি লাইফ অফ কিবা কাবা এনেকে গালি পাইছা না যেনেকে ভিডিওত গালি পাড়া ডেফিনেটলি হদাই গালি পাড়ো মোর গলতে তাই হয় দিন তোমার কাছে নকে গালি পাড়ো ইয়ার লাস্ট তো দিদি এন্টারটেইনমেন্ট নেসার লাইফ পাইছো বাট এনিৱে কিন্তু আচলতে মানে মানে বেলেগ লাইফত মই বহুত ডিফাৰেণ্ট আৰু বহুত সেইটোতো দেখাত লাগিছে বহুত কাৰ পৰা ইনস্পায়াৰ হৈছা ছাগলী নেকি ছাগলী আই লাভ গুড ইউ নো অকণমান ইয়াত ৰোষ্টো কৰা যাব বাৰু যি নহওক কিয় ভাল লাগিছে একচুৱেলি লুকটো ভাল লাগিছে চামথিং চামথিং নিউ সস্তা বলভৰিন সস্তা বলভৰিন সস্তা বলভৰিন দেখিছে নহয় মোৰ মই নিজকে নিজে নকৰোঁ এইটোতো পৰা সিংহৰ পৰা ইনস্পায়াৰ হৈছে নেকি এক ছেকেণ্ড এইটো হিট লিজাৰ যদি হ'লে এইটো কাৰ্লি হ'ব লাগিছিল কিন্তু তোমাৰতো অলপমান ষ্ট্ৰেইট দেখা তুমি এতিয়া এট প্ৰেজেণ্ট কি কৰি আছা বহি আছোঁ নহয় মানে লাইক লিটাৰেলি তুমি মানে ইউটিউবৰ লগতে কি কৰি আছা ইউটিউবৰ লগতে ইউটিউবৰ লগতে মই পাৰ্চনেল লাইফ বি এম চি ফাৰ্ষ্ট টাইম বি এ ইন মাছকম আচ্ছা তাৰপিছত আৰু মই এতিয়া ফিল্ম মেকিং কৰিছিলোঁ মাজতে এণ্ড এতিয়া অলপমান এৰি দিছোঁ বিকজ মই দুটা যদি একেলগে কৰোঁ মোৰ দুয়োটাই নহয় চ' সেনেকুৱা টাইপ আৰু আচ্ছা আচ্ছা তুমি মানে ফিল্ম মেকিং এতিয়া এট প্ৰেজেণ্ট কৰি আছা এট প্ৰেজেণ্ট কৰি আছোঁ মানে মই 20% প্ৰায়ৰিটি ফিল্ম মেকিং দি আছোঁ কিন্তু আফটাৰ ডেট মানে কেনেকুৱা টাইপৰ মোৰ চেডুলটো এক্সাম্পল ছিক্স মান্থ আচ্ছা মই ঠাণ্ডাৰ দিনখিনি লৈছোঁ মানে ইউটিউবৰ কাৰণে বিকজ মই ডাবিং কৰোঁ ভাল ভাবিছোঁ এণ্ড মই ফিল্ম মেকিং লৈছোঁ সূৰ্য পোহৰ পাওঁ মোক লাইট লাগে চ'
এনেকে মাথাটো লগাইছো আৰু মাথা ভাল লগাইছে কিন্তু শিকিব ইয়াৰ পৰা তুমি কিমানখন শ্বৰ্ট মুভিছত কাম কৰিলা এতিয়ালৈকে অঁ যিহেতু তুমি ফিল্ম মেকিং ভাল পোৱা আৰু কৰি আছা এতিয়ালৈকে মই ওৱান টু থ্ৰী তিনিখন কাম কৰিলোঁ তিনিখন চাৰিখনত চাৰিখন চাৰিখন মানে এখন এখন সপোনৰ সেতু বুলি এখন তাতে মোৰ কেমিঅ' এটা আছিল আৰু কেমিঅ' কেমিঅ' এটা আছিল আৰু চেলিব্ৰিটি মানুহ কেমিঅ'টো লাগিবই ন লাষ্টত নহ'ব আৰু নাই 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 কেমিঅ' এটা আছিল আৰু সেই কেমিঅ'টো মানে এনেই জাষ্ট এটা আছিল আৰু মই বিকজ মানে মোৰ মানে ডাইৰেক্টৰ চাইৰেক্টৰ চবকেইটা লগতে পাইছিলোঁ আৰু আচ্ছা আচ্ছা সিহঁতে ক'লে যে তই কৰি দে আৰু মই এনেই কৰি দিলোঁ আৰু সেইটো এনেই এনেই আছিল অ'কে দেন ছেকেণ্ড ফিল্মখন আছিল তোমাৰ মানে এইখন মোৰ মোৰ ফিল্মখন ট্ৰিলজি আচ্ছা সেইখন ফিল্ম যোনটো মোৰ লাইফ চেঞ্জ কৰি দিছিল লাইফ দেন থাৰ্ড ফিল্ম সেইখন ফিল্ম এতিয়ালৈকে ৰিলিজ হোৱা নাই তুমি থাৰ্ড ফিল্ম মানে চাৰিখন ফিল্ম কৰিছা ন তুমি জানো টোটেল সেট চাৰিখন সেইখন বেলেগ ডাইৰেকশ্যন কৰিছে তাতে মই মানে লিড কেৰেক্টাৰ্ছত আছোঁ এণ্ড সেইখন ষ্টৰি ইজ লাইক গাই হু ডিস্কভাৰ মাষ্টাৰবেশ্যন ডেটছ কোৱাইট ইণ্টাৰেষ্টিং 18 প্লাছে মানুহজন বোলে আৰু ৰেপিড ফায়াৰ আহি আছে আকৌ এটা ব্ৰেক লৈছোঁ আহি আছোঁ এ ফিউ মমেণ্টছ লেটাৰ এ ফিউ ইঞ্চেছ লেটাৰ আকৌ এবাৰ আহিলোঁ এটা ৰাউণ্ড লৈ পেলাই শ্বিটিং শ্বিটছ এই জেগাটোত 12খন শ্বিটছ আছে তাৰ পৰা তাত ছটা বেয়া কুৱেশ্যন একেবাৰে বেয়া আৰু ছটা নৰ্মেল এভাৰেজ প্ৰশ্ন এতিয়া ইয়াক লাকটো ট্ৰাই কৰিম ছটাৰ ভিতৰত বেয়াই উঠালে ভাল পাম মই কিন্তু চাওঁচোন কি লাক আছে তাৰ আৰু ৰেডি চ' উঠোৱা তিনিখনহে উঠাব পাৰা তুমি একেলগে নে এটা এটাকৈ এটা এটাকৈ উঠা ওৱান ওৱান অ'কে ভেৰি লাকি হু ইজ ইয়'ৰ চেলিব্ৰিটি ক্ৰাছ ৱাটছন Emma Watson? Yeah. Okay, nice. Wait, your thought, huh? Yeah. Five. Acha, interesting. Okay. Jodi dubbing ba roasting kora talent na thakil hoy tomar. Then YouTube ba ki content bana raha then? Ba ki content bana famous hola then? YouTube ba nahi lo hai, filmmaking koi lo hai. Okay, good. ভাল ভাল প্ৰশ্ন পাই আছে টু অ'কে টু এইটো ভালে দে তুমি কেনেকৈ জানো মই জানো ন ভালকেইটা মানে মই জানো লাষ্টৰ পিনেহে বেয়াকেইটা আছে আচ্ছা মই ছিক্স উঠাব লাগিছিল ইউটিউব নে পৰ্ণ এইটো সঁচাকৈ ছেকেণ্ড কুৱেশ্যন হয় নে সঁচাকৈ ছেকেণ্ড কুৱেশ্যন ফচি গ'ল ল'ৰা 18 প্লাছ কণ্টেণ্ট মানে তুমি অকল এটাই চুজ কৰিব পাৰা ইউটিউব নে সেইটো শব্দ আকৌ এবাৰ দ্বিতীয়বাৰ ৰিপিট নকৰোঁ মই অ'কে 18 প্লাছ হেন্স প্ৰুফ চৰি চানিলোঁ নে ইউটিউব চিৰিয়াছলি তুমি এইমাত্ৰ নাই মানে এইমাত্ৰ এতিয়া ইউটিউব ঠিকে আছা ফালি আছো ইমান কষ্টলি গিফ্ট হেম্পাৰ নাই কিন্তু দেই কাৰণ জহৰ নিচিনা ইমান ধনী নহয় আমি কিবা টাৰ্ণ অন দি মিউজিক মিউজিক অন হৈ আছে আমি ফিল ল'ব লাগিব ন চ' ফাৰ্ষ্ট প্ৰশ্ন তোমাৰ জাষ্ট হাতত 5 ছেকেণ্ডছ আছে উইদিন 5 ছেকেণ্ডছৰ ভিতৰত ক'ব লাগিব অ'কে 1 2 আৰু ৰেডি হাউ ইজ জোছ হাই ছাৰ গুড কুৱেশ্যন আছিল এইটো নাই কুৱেশ্যন আছিলে সেইটো জোচ চাইছিলো বাৰু এনিৱে ইকে কুৱেশ্যন আহি আছে ইফালটো ডেছক্ৰাইব ইয়ৰ চেল্ফ ইন থ্ৰী ৱৰ্ডছ আই এম চুতীয়া অ'কে হোৱাট ইজ ইয়ৰ ড্ৰিম জব ফিল্ম মেকিং হোৱাট ইজ ইয়ৰ ফেভৰেট হবি ফিল্ম চাওঁ অ'কে গুড ৱেৰ উড ইউ গ' ইফ ইউ ৱেৰ ইনভিজিবল ৱৰ্ল্ড বেংক ৱৰ্ল্ড বেংক বা সোনকালে ভাবি আছোঁ হোৱাট ইজ দ্য থিং ইয়ৰ মষ্ট এফ্ৰেইড অফ নিগেটিভ কমেণ্টছ নেগেটিভ কমেণ্টছতে বেয়া বেয়াকৈ গালি নাপাৰিব নে কমেণ্ট কমেণ্টছত এনিৱে হোৱাট ইজ ইয়ৰ বিগেষ্ট এডিকশ্যন ফিল্মছ অনলি
soft flames is it? Okay, describe your first kiss in three words. First kiss. Three words. Maka bosra. Okay. Underwear and a panty. Eighteen plus content, eh? Hey, karne. Kuch bhi chalega. Okay, kuch bhi chalega. No, underwear, no. Okay, okay. Theek ase. Anyway. So when I dance, I look like. Complete kara. Joker. Joker. Joker kon saise hai na? Samode. Best advice you have ever received. YouTube khul. Okay. My friend de zone ko. Tomar friend ho. Good. Your favorite YouTuber first worldwide. Nigahiga. Rainiga. Rainiga. Amazing. Okay. National. National. I like yeah, naam kya chal. Ashish. Ashish Chanchalan. Okay. Is there a reason? Didi Entertainment. Didi Entertainment day. So, Azi, Azi lo amar rapid fire round to khatam ho. And thank you so much apnake ekhi nokese sale. Aro Didi Entertainment or aku congratulations thakile 100k subscribers or hua karne silver play button jete ahiba amak personally party dibo. To tar channel to subscribe kor labo. And your channel to please subscribe koriba bahut bhal bhal comment mane content di thake. And paile saba moto community re abo dime. So and support koriba young hoy mane youth hoy. And tomorrow for support lage and tomorrow for support no like kune support koriba. We love you all. We love you all. So, as a YouTuber, because I'm a little bit of a problem, I'm a little bit of a problem. And thank you so much for giving your valuable time. I'm a little bit of a problem. Signing off. Bye. Signing off.